নমস্কাৰ বন্ধু বান্ধৱীসকল, মই বিখাৰে KKHSOU ষ্টাডি অন্য এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আপোনালোকে যদি KKHSOU ষ্টুডেণ্ট হয় বা পঢ়ি আছে, আপোনালোকে নিশ্চয় মনত প্ৰশ্ন হৈছে যে আমি যিহেতু নতুনকৈ পঢ়িছোঁ, আমাৰ কাৰণে কিবা মডেল আছে নেকি বা KKHSOUৰ পৰা মডেল পাব্লিছ কৰে নেকি। আজি ভিডিঅ'টো এই দুটাত কথা জনাই দিম, লগতে মডেল পাই নাপায় সকলোখিনি কথা জনাম, মডেলৰ কি কোৰ্চ পাব সকলো জনাম। অনুগ্ৰহ কৰি ভিডিঅ'টো স্কিপ নকৰাকৈ চাই থাকিব। আহক এতিয়া ভিডিঅ'টোৰ মাজলৈ। বন্ধু বান্ধৱীসকল, মই বিশেষকৈ আপোনালোকে উদাহৰণৰ বাবে মই BA ফাৰ্ষ্ট ছেমিষ্টাৰ জেনেৰেল ইংলিছৰ মডেল দেখুৱাইছোঁ। এইখন আপোনালোকে নিশ্চয় স্ক্ৰীণত দেখি আছে। এইখন হৈছে মডেলৰ বেটু পাৰ্টটো। যিখিনি ষ্টুডেণ্টে BA ফাৰ্ষ্ট ছেমিষ্টাৰ তেখেতলোকে মডেল ইংলিছ এখন কিনিব পাৰিব। খুব ভাল মডেল হয়। মই ভিতৰত সোমাই আছোঁ, ভিতৰত কি আছে মই সকলোখিনি কথা জনাই আছোঁ। ভিডিঅ'টো স্কিপ নকৰাকৈ চাই থাকিব। আৰু বিশেষকৈ মডেলখনৰ যদি ভিতৰত চাওঁ, আমি ৰিভিউ দিব বিচাৰিছোঁ। মই মডেলখিনি ভালকৈ কথাখিনি শুনি যাব। যিখিনি ছাবজেক্ট মিলে আপোনালোকে সেইখিনি মডেল ইয়াত পাব। বিশেষকৈ কৃষ্ণকান্ত হান্দিকৈ ষ্টেট অফ ইউনিভাৰ্চিটি ডিগ্ৰী নিউ কোৰ্চ সকলোখিনি মডেল ইয়াত উপলব্ধ বুলি কোৱা হৈছে। ইংলিছত লিখা হৈছে যিহেতু। আৰু বিশেষকৈ ইয়াৰ উপৰিও ফাৰ্ষ্ট চাম, ছেকেণ্ড চাম, থাৰ্ড চাম, ফ'ৰ্থ চামলৈকে অৰ্থাৎ মাষ্টাৰ ডিগ্ৰী যিখিনি কৰি আছে তেখেতলোকেও মডেলখন কিনিব পাৰিব। বিশেষকৈ ইয়াত আপোনালোকৰ দিয়া হৈছে আছামিছৰ আৰু ইংলিছ মিডিয়াম দুয়োটা ধৰণৰ আছে। ইয়াত আপোনাৰ ইংলিছ আছে, এডভান্স আছামিছ আছে, পলিটিকেলছ আছে, ইকনমিক্স আছে আৰু হিষ্ট্ৰী আছে। আৰু ঠিক এটা আছামিছ অল্টাৰনেটিভ এডুকেশ্যন আৰু লগতে ফিলচফি আৰু ছ'চিয়লজি আছে। আৰু TDC কোৰ্চ যিখিনি বেচেলাৰ ডিগ্ৰী কৰি আছে, BA কৰি আছে, BSc কৰি আছে, BCom কৰি আছে, সেইখিনি ষ্টুডেণ্টেও আছামিছ, পলিটিকেল ছায়েন্স, ইকনমিক্স, হিষ্ট্ৰী, এডুকেশ্যন, ফিলচফি, এডভান্স আছামিছ লাভ কৰিব। আৰু বিশেষকৈ ক্লাছ যদি আপোনালোকৰ ক্লাছ কোনোবা 10ৰ ষ্টুডেণ্ট আছে, ঘৰত পঢ়ি আছে, তেখেতলোকে এনেকুৱা ধৰণৰ এই কোম্পানীৰ মডেল কিনি পঢ়িব পাৰিব। খুব ভাল মডেল হয়। আৰু মডেলৰ যদি শেষৰ পৃষ্ঠালৈ চাওঁ, শেষৰ পৃষ্ঠাত আপোনাৰ যিখিনি হৈ যায় এক্সাম, যিখিনি BA ফাৰ্ষ্ট ছেমিষ্টাৰ, BA ফিফ্থ ছেমিষ্টাৰ, BA থাৰ্ড ছেমিষ্টাৰ যিখিনি এক্সাম হৈ গৈছিলে, সেই এক্সামৰ চলিউশ্যনখিনি আপোনাৰ ছেমিষ্টাৰ ৱাইজ দিয়া হৈছে। যিহেতু মই BA ফাৰ্ষ্ট ছেমিষ্টাৰ মডেল হয় কাৰণে BA ফাৰ্ষ্ট ছেমিষ্টাৰ মডেলৰ কেইখনমান অৰ্থাৎ ইংৰাজীৰ 2খন পেপাৰত চলিউশ্যন দিয়া হৈছে স্পষ্টভাৱে। খুব ভাল মডেল হয়। আপোনালোকে ইচ্ছা কৰিলে কিনি ল'ব দোকানত গৈ। আৰু বিশেষকৈ এইখন পাব্লিছ কৰিছে DD পাব্লিকেশ্যনছ আৰু সৰস্বতী মাৰ্কেট, পাণবজাৰ, গুৱাহাটীৰ পৰা এখন পাব্লিছ কৰিছে। খুব ভাল মডেল হয়। আপোনালোকে ইচ্ছা কৰিলে কিনি ল'ব। আৰু ঠিক সেইদৰে ইয়াত ৰিভিউটো মই আপোনাক নিশ্চয় দিলোঁ। এতিয়া গম পাইছে মডেলখন যদি আপোনাৰ সকলোখিনি ছাবজেক্ট আপোনাৰ আছে, আপোনালোকে বিন্দাছ এইখন কিনি পঢ়িব পাৰিব। খুব ভাল মডেল হয়। আৰু ঠিক সেইদৰে আৰু ইয়াত বিশেষকৈ চাবলৈ গ'লে আপোনাৰ কুৱেশ্যনখিনি অতি সহজ সৰলকৈ দিয়া হৈছে। কোনো ধৰণৰ টান কুৱেশ্যন নহয় ইমান। অলপ কুৱেশ্যনখিনি ক্ৰিটিকেল হ'ব পাৰে। আপুনি কুৱেশ্যনখিনি মুঠতে লিখি পেলাই অলপ নিজে বুজি লিখিলে ভাল পৰীক্ষাত ভাল ৰিজাল্ট, ভাল মাৰ্কছ লাভ কৰিব। আৰু ইয়াৰ উপৰিও কিছুমান গুৰুত্ব ৰাখিব যাতে মডেলখনৰ কুৱেশ্যনখিনি সদায় একেই কেতিয়াও নিলিখিব। বন্ধু বান্ধৱীসকল, আপোনালোকে সকলোখিনি কথা বুজি পাইছে। আপোনালোকে KKHSOU ষ্টাডিৰ যিখিনি মডেল আছে, সেই মডেলখিনি আপোনাক কিমান ইম্পৰ্টেণ্ট। আৰু বিশেষকৈ মই এটা কথা ক'ব বিচাৰিছোঁ, আপোনালোকে যে কেৱল মডেলৰ ওপৰতে ডিপেণ্ড নকৰিব, কিয়নো মডেলখনে আপোনাক জাষ্ট হিণ্টছহে দিব বা পঢ়িবলৈ টান বিষয়টো সহজ কৰিব। কিন্তু মডেলত যদি আপুনি ছেম লিখে, ধৰক এতিয়া মডেলত অসমীয়া সাহিত্যৰ বিষয়ে যেনেদৰে আছে প্ৰশ্নটোৰ উত্তৰ, আপুনি যদি কুৱেশ্যন উত্তৰ যদি আপোনাৰ সেই বাইচান্স পৰীক্ষাত আহিলে, পৰীক্ষাত থকা আপুনি যিটো পালে উত্তৰ সেই তেনেদৰে নিলিখিব। কাৰণ লিখিলে কি হ'ব, পৰীক্ষাত আপুনি জিৰ' পাবলৈ আছে। কাৰণ মই যিটো উত্তৰ লিখিছোঁ, আপুনি যদি সেইটো উত্তৰ একেই হৈ যায়, তেতিয়া আপোনালোকে পৰীক্ষাৰ মাৰ্কছ নাপায়। এক্সামিনাৰে গম পাব এই ষ্টুডেণ্টজনে সেই মডেলখনৰ পৰা চাইছে বা এইজনেও মডেলখন, তেনেকৈ গম পাব যে এই উত্তৰখিনি মডেলৰ পৰাই লিখিছে ছেম লিখি। তেতিয়া মাৰ্কছ আপুনি ধৰক 80 বা 80 ভিতৰত 80 পাব আছিলে আপোনাৰ দিন, যদি আপুনি এতিয়া কিমান 50 পাবগৈ গৈ। সেই কথা আপুনি গুৰুত্ব ৰাখিব। মুঠতে মডেলখনৰ পৰা আপুনি পঢ়ি কথাখিনি বুজিবলৈহে চেষ্টা কৰক। আপুনি কেতিয়াও মডেলৰ গোটেই লিখিব নালাগে, ছেম কেতিয়াও নিলিখিব। ধৰক মই উদাহৰণ এটা দেখুৱাইছোঁ, অসমীয়া সাহিত্যৰ বিষয়ে চমুকৈ বুজাই লিখক। মডেলখনত যেনিবা 5 পৃষ্ঠা আছে, মই উদাহৰণ দিছোঁ মাথো, আপোনালোকে বেলেগ নাভাবিব। তাত আপুনি মাত্ৰ 2.5 পৃষ্ঠা আপুনি উত্তৰ একে চাইডে বনাই আপুনি হাতী মাৰি ভুৰুকাত ভৰোৱাৰ আগতে এটা শ্বৰ্ট টিক্স বনাই লওক। সেই শ্বৰ্ট টিক্সত আপুনি লিখিবলৈ চেষ্টা কৰক। তেতিয়া কি হ'ব, লিখিলে আপোনাৰ মাৰ্কছ খুব সুন্দৰভাৱে পাব। নিজৰ ভাষাত লিখিলে ষ্টুডেণ্ট মানে আপুনি যিজনে এক্সামিনাৰে বহীখন চাব, বহীখন চোৱাজনে খুব ভাল পাব। তেতিয়া আপোনালোকে কিমান দিব, আপুনি 5 পোৱা কুৱেশ্যনটোত 5 যিটো আপুনি যোনটোত বহীত 5 পাবলগীয়া আছিলে, 5ৰ ঠাইত আপোনালোকে 4 পাব। অৰ্থাৎ আপোনাৰ মাৰ্কছ 5ৰ ভিতৰত 5 নিদিয়ে, কিন্তু আপোনাক 4 দিব। তেনেদৰে কি কয়, আপুনি 65+ আপুনি মাৰ্কছ পাই যাব পাৰে। আপুনি যদি আপোনাৰ মডেলত থাকে তেনেদৰে ছেম, কিতাপতো থাকে তেনেদৰে ছেম কপি কৰি যদি আপোনাৰ লিখি দিয়ে, আপুনি কথাখিনি একো বুজিয়ে নাপালে, আপুনি মুখস্থ কৰি লিখি দিলে, কিন্তু যিজনে বহি চাই থাকিব, বহি চোৱাজনে নিশ্চয় গম পাব এই ষ্টুডেণ্টে নকল কৰিছে বা ধৰক তেওঁ ব্লাইণ্ড মাৰিছে, ধৰক তেওঁ ছেম লিখিছে, গতিকে তেওঁ মাৰ্কছ কমকৈ, কাৰণ গম পাব অলৰেডি এখন কিতাপতে আছে সেইটো উত্তৰ ন। সেইটো কাৰণে আপুনি সেইখিনি কথা গুৰুত্ব ৰাখিব। আৰু বিশেষকৈ মডেলৰ ৰিভিউত আপোনালোকে গম পালে, আপোনালোকে যদি পঢ়ি আছে, আপুনি এতিয়া মডেল কিনিব। আপুনি এতিয়া যিহেতু ইলেকশ্যন হ'বলৈ যথেষ্ট টাইম বাকী আছে, ইলেকশ্যনৰ পিছতে যিহেতু থাৰ্ড চাম, ফিফ্থ চামৰ এক্সাম ইতিমধ্যে হ'ব বুলি কোৱা হৈছে আৰু নটিছো ইতিমধ্যে দি দিয়া হৈছে। যদি নটিছখন চোৱা নাই, ওপৰৰ আই বটনত ভিডিঅ'টো দি দিয়া হৈছে, অনুগ্ৰহ কৰি ভিডিঅ'টো চাই ল'ব আৰু সকলো কথা বুজি পাব। ঠিক সেইদৰে মডেলৰ ৰিভিউ দিলোঁ। আপোনালোকে বিশেষকৈ মডেলখন যদি আপোনালোকে অনলাইনত যদি কিনিব বিচাৰিছে, অনলাইনত ৰিভিউ মই চাব লাগিব, অনলাইনত মডেলখন পোৱা যাব নাযাব। তেতিয়া অনলাইনত মই কেনেকৈ মডেলখন কিনিব লাগে ভিডিঅ' আকাৰে দেখুৱাই দিম। আজি যদি ভিডিঅ'টোৰ পৰা যদি অকণমান হ'লেও উপকৃত হৈছে বুলি ভাবিছে, নিশ্চয় ভিডিঅ'টো লাইক কৰিব। লগতে এনেকুৱা ধৰণৰ ইনফৰমেশ্যন ভিডিঅ' পাই থাকিবলৈ চেনেলটো ছাবস্ক্ৰাইব নকৰাকৈ নাথাকিব। ধন্যবাদ।